বাইদেউ আপুনি বেলেগ ৰিক্সাতে যাওক গৈ মোৰ মূৰটো বহুত ঘূৰাইছে মই আৰু চলাব নোৱাৰিম আজি ইমান ডাঙৰকৈ ৰ'দটো দিছে ৰ'দৰ পোহৰত চকু মেলিব পৰা নাই আৰু মূৰটো ইমান ঘূৰাইছে আমি গাড়ী এতিয়ালৈকে লোৱাই নাইচোন

এই আকৌ কি হল ইয়াত বহি কান্দি আছে যে তোমাৰ আকৌ হঠাতে কি হল তুমি কিয় কান্দি আছা

হয় নেকি ভালেই হ'ল বহুত দিনৰ পৰা জোনালী বাইদেউ গাড়ী কিনিম কিনিম কৈয়ে আছিলে কিনিবহে পৰা নাছিলে আজি পূজাৰ দিনাখনেই গাড়ীখন কিনিলে বহুত ভাল লাগিছে শুনি মোৰ কিন্তু জোনালী বাইদেউ অলপো ভাল নালাগে টকা পইচা আছে বুলি আগৰ পৰাই বহুত বাহাদুৰিত থাকেই এতিয়া গাড়ী এখন কিনিছেই বহুত দামী এতিয়া আৰু আমাৰ নিচিনা সাধাৰণ মানুহক মানুহ বুলি গণ্যই নকৰিব হ'ব দে বৌ এতিয়া আমি ঘৰলৈ যাওঁ

আৰু আমাৰ হাতত চুন অটো কিনিব কাৰণে ইমান টকা পইচা নাই কেনে কি কিনিব আপুনি আমি অলপো চিন্তা নকৰিবা মই নতুন অটো এখন কিনাৰ কথা কোৱা নাই নহয় মই ছেকেণ্ড হেণ্ড অটো এখনহে কিনিম আৰু একেবাৰে কম দামতেই বিক্ৰী কৰিছে ৰিক্সাখন কেৱল বিক্ৰী কৰিলেই হ'ব ৰিক্সা বিক্ৰী কৰা সেই পইচাৰে মই ছেকেণ্ড হেণ্ড অটো এখন কিনিব পাৰিম এইয়াচোন ভাল কথা আপুনি সোনকালে ৰিক্সাখন বিক্ৰী কৰাৰ ব্যৱস্থা লওক আৰু সোনকালে আমাৰ ঘৰলৈ অটো এখন লৈ আনকগৈ ককাইদেউ লটোখনৰ মূল্য যিমান বিচাৰিছিলে সিমানখিনিয়ে আপোনাক দিছো এয়া লওক আজিৰ পৰা এইখন অটো তোৰ মই দহ বছৰ ধৰি এইখন অটো চলালো কিন্তু একো বেয়া হোৱা নাই তইও ভালকে এখন চলাবি আৰু ভালকে ৰাখিবি হ'ব ককাইদেউ আজিৰ পৰা এইখন অটো মই বহুত ভালকে ৰাখিম হিমাদ্ৰী আৰু জোনাকীয়ে অটোখন দেখি বহুত ভাল পাব আজি মই গোটেই দিনটোৱে অটো চলাম আৰু অটো চলাই যিখিনি পইচা পাম সেইখিনি পইচা হিমাদ্ৰী আৰু জোনাকীৰ কাৰণে নতুন টপুৰ লৈ যাম আজি

জানা হিমাদ্ৰী এই আইতা আৰু অহা কালি আপুনি মানুহগৰাকীক আশ্ৰয় দিব কাৰণে ঘৰলৈ লৈ আনিলে ভাত লৈ আনগৈ আইতা তুমি বহুত মৰম লগা বহাচোন বহা ইয়াতে বহা আইতা মই আপোনাৰ কাৰণে ভাত লৈ আনিলো আপোনাৰ চাগে বহুত ভোক লাগিছে ভাত কেইটামান খাই লওক আৰু আমাৰ নতুন অট'খন পূজা কৰাই নাই ৰাতিপুৱা সকলোৱে সোনকালে উঠিবা আৰু অটোখন সকলোৱে পূজা কৰিম

মই তোমাক এনেকৈ যাবলৈ নিদিওঁ তুমি মোক বহুত ডাঙৰ বিপদৰ পৰা ৰক্ষা কৰিলা যোৱাকালি তুমি যদি নথকা হ'লে মই ৰাস্তাতে থাকিবলগীয়া হ'ল হ'লে আহা মই তোমাক সৰু এটা উপহাৰ দিম আহা তুমি মোৰ পিছে পিছে আহা তুমি মোক ইমান ডাঙৰ বিপদৰ পৰা ৰক্ষা কৰিলা সেইকাৰণে মোৰ ফালৰ পৰা তোমালৈ সৰু এটা উপহাৰ বুলি ভাবি ল'বা এই অট'খন আজিৰ পৰা তুমি লৈ লোৱা এই অট'খনে তোমাৰ সকলো সমস্যাই সমাধান কৰি দিব

আইতাগৰাকীয়ে কৈছিলে এই অটোখন সাধাৰণ অট'বোৰৰ দৰে নহয় এইখন বহুত বেলেগ কিন্তু দেখাতচোন এইখন অটো আন অটোবোৰৰ নিচিনাই লাগিছে কিন্তু আইতাই কিয় বা তেনেকে কলে মই অটোখন নলওঁ কাৰণে আইতাই চাগে মোক মিছা কথা ক'লে উফ আজি ইমান গৰম যদি ফেন এখন অট'ৰ ভিতৰতে লগাব পৰা হলে চাৰিওফালে বতাহ মাৰি থাকিলে হলে তেতিয়া মোৰ গৰমো নালাগিল হলে অটোৰ ভিতৰত ফেন এখন লগোৱাৰ কথা পাতিছিলোহে হঠাতে ফেনখন চলি গ'ল যে অট'ৰ ভিতৰত ফেনখন আছিল নেকি ঠাণ্ডা বতাহ বাৰু পাইছো কিন্তু ডিঙিটো ঠাণ্ডা কৰিব কাৰণে যদি ঠাণ্ডা পানী এগিলাচ পোৱা হ'লে একেবাৰে মই ঠাণ্ডা পানীৰ কথা কৈছিলোহে হঠাতে গাড়ীৰ ভিতৰত ঠাণ্ডা পানী এগিলাচো ওলালে যে মই যে একো বুজিয়ে পোৱা নাই এই অট'খন সাধাৰণ অট'বোৰৰ নিচিনা নহয় এইখন বহুত বেলেগ বহুত বেলেগ

তুমি যি দেখিছা সেয়া সঁচাকে দেখিছা আৰু এই অট'খন সাধাৰণ অট' নহয়